itu nilai itu ini sih ki soft ki dunia. Hello guys, aji aku ahi lo apaan kau masalah ayo kita nonton recipe lo itu nonton kita ekdom ekdom output nonton aja itu apaan mana bohut aja nonton jitu aji dorok apaan kau masalah mau dibulu gue aso itu mana apaan soya bean saulo gula ata aru apaan mau dekat ini kiki lagi apaan kekini gue bosu kini mau dekat ini aru dekatnya aku tuh kau jadi mau YouTube channel apaan kau suka tuh nonton lo dia deh lo kau bosu kini bonam ki bonam he tu kau mau ya kote ki bonam apaan soya beanor dosa amar akomia kias soya beanor roti tuh aji deh lo kau bolok video tuh ambil kau ini kami soya bean lusiu 100 gram man aru ya saya dah kukan dulu kia ini ek tu kura patlak ke kati lusiu ada aru ya tak bilahi aru ini file kami ya pani garam koi lusiu tuh ini pani garam hogol ini kami di dulu ini kami hijailam ini ya kikur yang pertama kami dhaki dim itu ini kami dhaki dim 10 menit kamoi ini amar 10 menit hogol উতলি হৈ গল বয়ল হৈ গল এখিনি এতিয়া আমি গেছটো অফ কৰি দিম এতিয়া এখিনি আমি ঠাণ্ডা হৈ গল এই আমি এই বিলাহীটো এই বাকলিখিনি গুচাই ল'ম এনেকে সিজাই ল'ব বিলাহীটো বাকলিটো ধুনীয়াকে ৰুই ল'ম আমি তাৰপৰা এখিনি এতিয়া মিক্সিত মাৰি ল'ম এয়া আমি মিক্সিত মাৰি আনিলো সয়াবিন আৰু বিলাহী আদা এখিনি উলিয়াই ললোঁ এতিয়া আমি এয়া আমি আপোনাৰ আধা কাপ চাউলৰ গুড়া এইটো লৈ ললোঁ ইয়াত দি দিছোঁ আৰু এয়া আপোনাৰ দেখিছেই নহয় এক কাপ আপোনাৰ এইটো হ'ল ময়দা ইয়াত দি দিলোঁ আৰু এইটো আপোনাৰ কৰ্ণফ্লাৱাৰ আপোনাৰ চাৰি চামুচ লৈ দি দিছোঁ মই এয়া দৈ এক চামুচ আৰু এক চামুচ দুই চামুচ দিলোঁ আৰু মই আপোনালোকক কোৱা নাছিলোঁ এইটো আমি এটা গাজৰ একদম সৰু সৰুকৈ দেখিছোঁ নহয় এয়া সৰু সৰুকৈ কাটি লৈছোঁ আৰু এটা পিঁয়াজ একদম এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ ইয়াত টুকুৰা একদম অকণ অকণ টুকুৰা ইয়াত এতিয়া আমি এইখিনি এনেকৈ মিলাই দিম আৰু এইখিনিও মিলাই দিম এইখিনি মিলাই দি লৈ এতিয়া আমি ইয়াত নিমখ আধা চামুচ দি দিছোঁ এতিয়া এইখিনি ইয়াত আমি এয়া এইটো বেকিং পাউডাৰ চ'ডা পাউডাৰ আমি অকণমান দি দিম বেছি নিদিওঁ এইটো টেবলেট এটা সমান দিলেই হ'ল আৰু এইখিনি দি দিলোঁ আৰু এইখিনি এতিয়া আমি মিলাম এই আমাৰ মিলাই হৈ গ'ল এইটো মিলাই হৈ গ'ল এইটো মিলাই হৈ গ'ল এতিয়া আমি গেছ বহাই দিম আমি টাৱা লৈছোঁ টাৱাত এনেকৈ দিব দিলে লগে লগে এনেকৈ কৰি দিব আৰু অলপ লাগিব মিলাই দিলেই হ'ল এনেকৈ গোল হৈ যাব একদম এতিয়া এনেকৈ ঢাকি দিব এইটো আমাৰ নমোৱা হৈ গ'ল এইটো আৰু এতিয়া আমি এইটো দিলোঁ ইয়াত মাজত এনেকৈ হিলাই দিলেই হ'ল আৰু এনেকৈ মাজত টাৱাত হ'লে এনেকৈ হিলাই দিলেই হ'ল এতিয়া এইটো আমি হিলাই ল'ম এইটো হৈ গ'ল এইটো আমি ইয়াত কাঢ়ি ল'ম আৰু এতিয়া আমি আকৌ Thank you.
হৈ গ'ল এটো কাই ললো আমি আৰু গেছ অফ কৰি দিলো এ আমাৰ বনাই হৈ গ'ল এ আপোনালকে চাওক কি ধুনিয়া হৈছে এ আৰু এ মই সিঙি দেখাই দিম আপোনালোকক গৰম হৈ আছে একদম দেখিছে কি সফট কি ধুনিয়া হৈছে এতিয়া আপোনাৰ কি ধুনিয়া কোমল হৈছে চাওক ইয়া কোমল একদম ধুনিয়া হৈছে এতিয়া আপোনালোকে দালি লগত খাব পাৰে এ সসৰ লগত খাব পাৰে ইয়া সস ইয়া সসৰ লগত খাব পাৰে আৰু ৰুটিটো চাওক আপুনি কি ধুনিয়া হৈছে আপোনাৰ সফট একদম কোমল লাষ্টেকে ছিঙিলেই হ'লে ইয়া এ যেনেকৈ ছিঙে তেনেকৈ ছিঙিব একদম কোমল তো গাইজ মই যেনেকৈ বনাইছোঁ তেনেকৈ বনাব আপোনালোকে আৰু মানে কি হয় খাবলৈ বৰ ধুনীয়া হয় আলু ভাজিৰ লগত খাব পাৰে আপুনি ধৰক বন্ধাকবি ভাজিৰ লগত খাব পাৰে বা আপুনি দাইলৰ লগত খাব পাৰে যিহৰ লগত হ'লেও মিলে আৰু চচ আপোনাৰ যি দাইল কিবাখিনি এনেকৈ যিহৰ লগত আপোনালোকে খাওঁ বুলি কয় তাতে খাব পাৰে তাৰ লগতে খাব পাৰে আৰু বেছি নকওঁ মোৰ আজিলৈ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিলোঁ সমাপ্ত কৰাৰ আগতে মই আপোনালোকক কওঁ যে মোৰ চেনেলটোত লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু ঘণ্টাটো দবাবলৈ নেপাহৰিব তো গাইজ আজিলৈ ইমানেই বাই বাই টেক কেয়াৰ